কবিতাৰ শিৰোনাম সপোন। কথা ধীৰু বৰ্মন, আবৃত্তি মৌচুমী কাকত। ভাঙি পৰা সপোনবোৰ এধানি এধানিকৈ লিখি লৈছোঁ জীৱন ডায়েৰীৰ প্ৰতিটো পাতত। পৃষ্ঠাবোৰ ইটোৰ পিছত সিটোকৈ লুটিয়াই চালোঁ, দেখোঁ পাৰ ভঙা সপোনৰ সমভূমিখন। ভগৱান, শান্তিৰ এটুপি পানী আমাকো দিয়া, নহ'লে বিদ্ৰোহী হৈ উঠিব জীৱন। সপোনবোৰৰ সৰহসজ্জাত হৈ পৰিছোঁ ৰক্তাক্ত। চকুলো নিগৰি অহাৰ পৰত বিধ্বস্ত হৈ পৰোঁ ক্ষণিকৰ বাবে। শান্তিৰ তুলিকা বিচাৰি ফুৰোঁ, যি তুলিকাৰে ৰঙীন কৰিব পাৰোঁ জীৱন। জীৱন জীয়াৰ এয়াই নেকি সত্যতা, য'ত প্ৰতি খোজত হেৰাই ভাল লগা সপোনবোৰ। চকু মুদিলেই লগ দিয়ে এধানি এধানিকৈ ধূসৰ হেজাৰ চিন্তাবোৰ।